So, দৰ্শকসকল মই এই 50mm Canon lens টো কিনিছো Amazon for a price of 8595. So, ইয়াতে কিছুমান টেকনিক্যাল স্পেসিফিকেশনস স্ক্রিনত মেনশন কৰি দিয়া হৈছে সো আপোনালোকে ভিডিওটো পজ কৰি ভালকে পঢ়িব পাৰে. সো ইয়াতে যোনটো aperture টো পাব f1.8, সো পোর্ট্রেট ফটোগ্রাফিৰ কাৰণে খুবই ভাল লেন্স হয়টো. And as a beginner, so be it to kinibo lage 50mm lens too. So yada likha ase Canon EF 50mm f1.8 STM. Ajikali unboxing video to hai dekho hobo apnalogo. Baki jonto camera quality test, then camera samples, ba video test quality. Hebur sob moi belag eta video hai dekho apnalogo. Packaging to hue bhal. And 8595, it's like affordable. Iman besi dam na hoy, so aram se kinibo pare. Ebur kisuman warranty cards and all kiba paperwork ase, so ebur iman porhar dorkar nai. Bahut easy hoy, eku yate rocket science nai je bahut tough hobo ba kiba hobo. Just simply jeneke apnaloke agor apnalogor kit lens bur logaisile, so tenukoy hoy tu. আৰু ধুনিয়া মানে সাইজটো মানে বহুত সৰু বাট পিকচাৰ কোৱালিটি মোষ্ট প্ৰবলি বহুত খুবে ভাল হ'ব এই লেন্সটোৰ পৰা আউটপুটটো খুবে ভাল পাম এণ্ড যদি আপোনালোকে ফটোগ্ৰাফিত বা ভিডিঅগ্ৰাফিত ইণ্টাৰেষ্টেড তেতিয়াহ'লে লেন্সৰ বিষয়ে অকণমান ৰিচাৰ্চ কৰি ল'ব লাইক এপাৰ্চাৰ তাৰপিছত শ্বাটাৰ স্পীড ISO বিকজ এই তিনিটা বহুত ইম্পৰ্টেণ্ট ফেক্টৰ হয় ফটোগ্ৰাফি বা ভিডিঅগ্ৰাফিৰ ওপৰত মেইনলি ফটোগ্ৰাফি So, this is a 55 to 250mm lens. So, this is a 50mm lens. So, this is a 50mm lens. This is an updated version. This is a metal body. Metal ring. ইয়াতে খালি আপোনালোকে জুম ইন যাওঁ জুমত কৰিব নোৱাৰিব ইয়াতে খালি ফোকাস হে কৰিব পাৰিব আগতে যেতিয়া এপাৰচাৰ সেট কৰিছিলে তেতিয়া 5.8 4.8 লৈকে গৈছিল বাট এতিয়া আপোনালোকে 1.8 লৈকে এটো সেট কৰিব পাৰে যেহেতু f1.8 লেন্স হয়টো 50mm ৰ এতিয়া জাস্ট এটা টেস্ট কৰি আছো বিশেষ ইমান হেৰি নহয় আসল ক্যামেরা যোনটো সিম্বল সেইটো মই বেলেগ এটা ভিডিওত আপোনালোকক দেখুৱাম আশা কৰিছো আপোনালোকে এই ভিডিওটো চাই ভাল পাইছে এণ্ড যদি চাই ভাল পাইছে সো সাবস্ক্রাইব আৰু শেয়ার কৰি দিব তেতিয়া মই আপোনালোকক বেলেগ এটা ভিডিওত লগ পাম জয় অসম ষ্টে সেফ ষ্টে হেলদি